সাবধান, আপুনি সন্তানক এনেদৰে বাইকত বহুৱাই নেকি? ভুলতো নবহুৱাব, কিয়নো আপোনাৰ ভুলৰ বাবে ঘটিব পাৰে ভয়ংকৰ ঘটনা, যি ঘটনা সন্তানৰ বাবে হৈ পৰিব পাৰে মহাকাল। সৰু পোৱালীক এনেকৈ লৈ যোৱা কিমান ৰিক্স? এই ভিডিঅ'টোলৈ মন কৰক। এনেদৰে হয়তো আপুনিও আপোনাৰ সন্তানটিক বাইকৰ পিছত বহুৱাই, বাইকৰ পিছত বহি ঘূৰিবলৈ শিশুসকলেও ভাল পায়। কিন্তু এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ পাছত আপোনাৰ শিশুটিক বাইকৰ পিছত এনেদৰে বহুৱাৰ পূৰ্বে ভাবিবলৈ বাধ্য হ'ব আপুনি, কিয়নো আপোনাৰ মন মগজু কঁপাই তুলিব এই ভিডিঅ'টোৱে। ভিডিঅ'টোলৈ পুনৰবাৰ মন কৰক। অভিভাৱকে নিজৰ সন্তানক এনেদৰে বাইকৰ পিছত বহুৱাই যাত্ৰা কৰিছে। মুহূৰ্ততে শিশুটি চলন্ত বাইকৰ পৰা বাগৰি পৰু পৰু অৱস্থা। এই দৃশ্য বন্দী হ'ল বাইকখনৰ পিছত যোৱা বাহন এখনৰ পৰা। এই বাতৰি প্ৰতিজন অভিভাৱকৰ বাবে, যাতে নিজৰ শিশুটিক এনেদৰে বাইকৰ পিছত বহুৱাওঁতে এশবাৰ চিন্তা কৰে, কিয়নো নহ'লে ঘটিব পাৰে নিজৰ সন্তানটিৰ লগত ভয়ংকৰ ঘটনা। সৰু পোৱালীক এনেকৈ লৈ যোৱা কিমান ৰিক্স দেখা পাই আছে? বহু ৰিক্সত এনেকৈ যাই আছে, পৰিব নেকি? কেনেকুৱা মানুহ এটা? অ ভাই, অলপ হেৰি হ'লে পৰি যাব। অ ভাই, এ ভাই, বাচ্চাটা পৰি যাব তো। নিউজ ডেস্ক রিপোর্ট, বার্তা এনি।